ভালকে খাও বই পেলাই এটা বননি দিছে খাবলে কিমান বয়স হ'ব বলে 30 বছৰ পাৰ হ'ল কিমান হ'ল হেৰি 3 কুৰি 5 বছৰ 3 কুৰি 5 বছৰ এনেকে বননি বহি খাৰ কি কৰো কি কৰো কি কৰিবে আৰু আনি মাটি পেলাই এনেকে দিছে খাবলে আৰু দলনিত পুৰা মেলিছে ন জানো হ্যাঁ আমা এনেকে খাই ঘৰ ভালকে খাও বই পেলাই এটা বননি দিছে খাবলে কিমান বয়স হ'ব বলে 30 বছৰ পাৰ হ'ল কিমান হ'ল হেৰি 3 কুৰি 5 বছৰ 3 কুৰি 5 বছৰ এনেকে বননি বহি খাৰ কি কৰো কি কৰো কি কৰিবে আৰু আনি মাটি পেলাই এনেকে দিছে খাবলে আৰু দলনিত পুৰা মেলিছে ন জানো হ্যাঁ কালি জ্যেষ্ঠ নাগরিক সংঘটা পশ্চিম যোহাত জ্যেষ্ঠ নাগরিক সংঘ এখন আমার সভা আছে সভার সিদ্ধান্তক্রমে আমি 35 জন ব্যক্তি ইয়ালে আইছিল আমার আটাইতকৈ বয়োজ্যেষ্ঠ কেজনকে তাত বহিবলৈ দিয়া হল তারপর আমি রোডতো রয়ে থাকবলে ব্যবস্থা নহল আর ইয়াত চকীরও তেনধরনের কোনো ব্যবস্থা নহয় কারণ এই চাঁকনতে আমি রয়ে আছো জেলা প্রশাসনে অন্তত মানুষখিনি নিমন্ত্রণ জনার পিছত অন্তত বহিবলে অকমান চাঁর ব্যবস্থা করে দিয়াটো কর্তব্য আছিল বলে আমি অনুভব করো পশ্চিম যোহাটের পর কিমান ব্যক্তি আমার 35 জন আইছো আমি সংস্থাটোর তরফের পর জ্যেষ্ঠ বহি আছে আমি আমাতকৈ বেছি বয়সস্থসকল ৰোডত বহি আছে মহিলাসকল ৰোডত বহি আছে তাৰলৈকে অৰ্থাৎ আয়োজক সমিতিয়ে ইয়াত তেনেধৰণে কোনো ব্যৱস্থা কৰাটো আমাৰ পৰিলক্ষিত নহয় আৰু এই খাদ্য জেগাটো বিল লাগিছে মানে খাদ্য হলটো ইমান কমকৈ ইমান সৰুকৈ খাদ্য হল এটা বনোৱাটো খাব কেনেকৈ ইমানখিনি মানুহ গোট খাইছে খোৱাটো অসুবিধা হ'ব নহয় সেইকাৰণে অন্ততঃ ডাইনিং হলটো অকণমান তেখেতসকলে ডাঙৰ কৰিব লাগিছিল ইয়াত আমি আয়োজক সমিতি বহুতো ভুলগুটি দেখা পোৱা হৈছে আমি যদি দেখা পালে নহ'ব তেওঁলোকক ক'লবতো নোৱাৰোঁ আমি যদি তেখেতসকলক ক'ব নোৱাৰোঁ তেখেতসকল ডাঙৰ ডাঙৰ মানুহ ডাঙৰ ডাঙৰ মানুহে ডাঙৰ ডাঙৰভাৱে কাম কৰিছে আমি সৰু স্তৰৰ মানুহে বনন্দে বহি আছোঁ আপোনালোকে ক'ব বিচাৰে নেকি মানে আপোনালোকক আমাক কষ্ট দিবলৈ মাতিলে বুলি আমি ক'ব বিচাৰোঁ য'ত বহিবলৈ অকণমান জেগা নাই য'ত বহিবলৈ একো এটা জেগা নাই য'ত আমি আহি বননিত বহি থাকিবলগীয়া আছে গতিকে আমাক কষ্ট দিছে গতিকে অনুৰোধ জনাম যে প্ৰশাসনে ভৱিষ্যতলৈ যাতে তেনে কাম নকৰে জ্যেষ্ঠ নাগৰিকসকলক যথোচিত সন্মান দিয়াটো নৈতিক কৰ্তব্য বুলি তেখেতসকলক সোঁৱৰাই দিব বিচাৰোঁ আমাক সন্মান দিবলৈ মাতিলে কি হ'ব তেখেতসকলে বক্তৃতা যিবোৰ দিছে সেইবোৰ বক্তৃতা আমাকে যদি এনেকুৱা কয় গ্ৰাম্য অঞ্চলৰ দৰিদ্ৰ জনসাধাৰণ বৃদ্ধ জ্যেষ্ঠ নাগৰিকজনক তেওঁলোকে কি ব্যৱস্থা কৰিব না মইতো 60 বছৰ চাকৰি কৰিলোঁ 2018 ৰিটায়াৰ হ'লোঁ এতিয়া হ'ল 18, 19, 20, 21, 22 31 ডিচেম্বৰত আহিলে মোৰ 64 ইয়াৰ্ছ ৰানিং হ'ব মই ৰেলৰ ড্ৰাইভাৰ আছিলোঁ হা কিন্তু এই প্ৰথমবাৰৰ কাৰণে মই আহিলোঁ ইয়াত যিটো মানে খেলি মেলি মই দেখিলোঁ হা খেলি মেলি খোৱা বোৱা লাইন চাইন কোনো ডিচিপ্লিনটো বস্তুটো মই পোৱা নাই আমি তো বহুত জায়গাত ঘুরি আইছো না মই খালো হাবিত বই খাবলগীয়া হৈছে কিন্তু হ্যাঁ কি কব না থিয় হৈছো সেইফালে বই খাইছো য'ত পাইছো তাত পানী আনিব গ'লো হাত ধুবলৈ পানী পোৱা নাই সমাজ কল্যাণ বিভাগে এনেকুৱা এখনত কি কব জেগা পোৱা নাই সমাজ কল্যাণ বিভাগে কাম কৰি আছে ঠিকেই কিন্তু আৰু উন্নতি কৰিব লাগে মোৰ মতে বহুত শিকিবলৈ বাকী আছে কারণ আমি তো রেলর ড্রাইভার আসিলো আমি জানো নহয় নানান জায়গা আমি ঘুরিলো হ্যাঁ কোনো জায়গা বাদ নাই কিন্তু খেলি মেলি অলপ দেখিল আরো উন্নতি হলে ভাল পাওঁ অসম সরকারের সমাজ কল্যাণ বিভাগ আর জ্যেষ্ঠ নাগরিক কল্যাণ পরিষদর যৌথ উদ্যোগত আজির এই জ্যেষ্ঠ নাগরিকর এখন সজাগতা সভা তিনিখন জিলা সামরি গোলাঘাট শিৱসাগৰ আৰু যোৰহাট এই তিনিখন জিলাৰ জ্যেষ্ঠ নাগৰিকসকলক একগোট কৰাই আমি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ যিবিলাক আঁচনি সেই আঁচনিসমূহৰ ওপৰত আমি অৱগত কৰাওঁ আৰু বিশৃংখলাৰ ক্ষেত্ৰত যিটো কৈছে আমি মঞ্চৰ পৰা আমাৰ মাননীয় সাংসদ যোৰহাটৰ তপন গগৈ আছিলে ৰাজ্যসভাৰ কামাখ্যা দাসা আছিলে ইয়াৰ মাননীয় উপায়ুক্ত অশোক বৰ্মন আছিলে তেখেতসকলৰ এটা ভাষ্য শুনি মই সন্তোষ প্ৰকাশ কৰিছিলোঁ যে স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ কাৰণে এনেকৈ জ্যেষ্ঠ নাগৰিকসকল ওলাই আহিছে একেলগে এই 2000তকৈ অধিক সংখ্যক একগোট হৈ ইয়াত সভা অনুষ্ঠিত কৰাত তেওঁলোকে অংশগ্ৰহণ কৰিছে এইটো এটা মোৰ কাৰণে সন্তোষৰ বিষয় কাৰণ জ্যেষ্ঠ নাগৰিকক এতিয়া পৰিয়ালৰ পৰা বাহিৰত উলিয়াই নাই জামিলা বহুত অসুবিধা হয় সমাজত তেখেতসকলৰ অংশগ্ৰহণৰ কাৰণে আজি চৰকাৰে আঁচনি ল'বলগা হৈছে বিভিন্ন সময়ত আমি সজাগতা সভা পাতিছোঁ কিন্তু আজি এই জিলাৰ আমাৰ উদ্যোক্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে খুব কম সময়ৰ ভিতৰতে
আমি আহ্বান জনাইছিলোঁ। সেই আহ্বানৰ পিছত আমি আজি হালৰি কেতিয়াও কটা নাই। আপোনাৰ যিটো তেওঁলোকে সা সন্মানেৰে বা যেনেকৈ ব্যৱহাৰ কৰিব লাগিছে তেওঁলোকে বাহিৰত বহি কাছে ভিডিঅ' মিছা কথাটো নকয়। শুনক, ইয়াত এখন সভাত আমি যেতিয়া আমন্ত্ৰণ জনাইছোঁ আমি সন্মান সহকারে আমন্ত্ৰণ জনাইছোঁ, ব্যক্তিগতভাৱে কাকো আমি আমন্ত্ৰণ জনোৱা নাই। জিলা ভিত্তিত আমি অভ্যৰ্থনা এখন সভা পাতি আমি তেখেতক কমিটিক আমি দায়িত্ব দিছোঁ আৰু আমাৰ তৰফৰ পৰা আমি কৈছোঁ যে যিমান সংখ্যক পাৰি ইয়াত আনিব লাগে। কাকো ব্যক্তিগতভাৱে আমি কৰিব নোৱাৰোঁ। ইয়াত আমাৰ সংখ্যাৰ ক্ষেত্ৰত আমাৰ এষ্টিমেট আছিলে যে 1500 মানুহক আমি একগোট কৰা এইটো কৰিম, তাতকৈ অধিক আহি গ'ল 600 আৰু 700। শুনক, শুনিব জানিব লাগিবতো, আপুনি নজনাকৈ প্ৰশ্ন উত্তৰ আমি 1500 এষ্টিমেট লৈছিলোঁ, কিন্তু ইয়াত প্ৰায় 2200 আমাৰ জ্যেষ্ঠ নাগৰিক আহিছে 3খন জিলা সামৰি। গতিকে স্বাভাৱিকতে মানে আসনৰ ক্ষেত্ৰতে হওক খোৱা লোৱাৰ ক্ষেত্ৰতে অলপ অসুবিধা হ'ব, সেইটো মাৰ্জনা কৰাৰ কাৰণে মই আমাৰ ইয়াৰ সন্মিলনৰ জ্যেষ্ঠ নাগৰিক আমাৰ যিখন সন্মিলন আছে তাৰ জেনেৰেল ছেক্ৰেটাৰী ৰাজ্যিকৰ জেনেৰেল ছেক্ৰেটাৰীক মই ইতিমধ্যে জনাইছোঁ যে এইটো আচলতে আমাৰ এষ্টিমেটৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ যি আসন আছিলে সেই আসনৰ সংখ্যা আমি বঢ়াব লাগিছিলে, কিন্তু আমি অনুমান কৰিব নোৱাৰিলোঁ যে একেলগে যে জ্যেষ্ঠ নাগৰিক ইমান সংখ্যক ওলাই আহিব। সেইকাৰণেহে কৈছোঁ অসুবিধা হয় যথেষ্ট, এখন বিয়াতো আমাৰ অসুবিধা হয়, কিন্তু আনিছোঁ আমি শুনক আপুনি জনাটো দৰকাৰ, আপুনি কনিষ্ঠ কিন্তু জ্যেষ্ঠ নাগৰিকক আমি কিভাৱে সন্মান জনাইছোঁ আমি গম পাইছোঁ। ভিজুৱেল আছে, আপুনি যাক ল'ব লাগে তেওঁলোকৰ লোৱা নাই, য'ত অসুবিধা হৈছে আপোনালোকে তাত লৈছে, মই চাইছোঁ আপোনাৰ সম্বৰ্ধিত সম্বৰ্ধিত অনুষ্ঠানত আমি পাঁচগৰাকীকে আমি ইয়াত জিলা পৰ্যায়ত আমি তেওঁলোকক চিনাক্ত কৰিব দিছিলোঁ যে আমি তেখেতসকলক আমি সম্বৰ্ধনা জনাম। তেখেতসকলে আপোনালোকে ভিডিঅ' হেৰি নল'লে, তেওঁলোকে নল'লে, আপোনালোকে অসুবিধা গৈছে। আজিৰ এই অনুষ্ঠানটোলৈ আমি যেতিয়া প্ৰথম আহিছিলোঁ জ্যেষ্ঠ নাগৰিক কিছু সংখ্যক আপুনি এতিয়া কৈছে যে থিয় হৈ আছে, আমি নিজে দেখিছোঁ আমাৰ তাত ভিজুৱেল আছে বা খাই থাকোঁতেও তেওঁলোকে থিয় হৈ বা বহি খাব, সেইখিনি কথা ঠিকেই আছে। আৰু আমি যেতিয়া আহিছিলোঁ সংবাদ মাধ্যমৰ প্ৰত্যেকটো অনুষ্ঠানত সংবাদ মাধ্যমৰ কাৰণে এখন সুকীয়া ঠাই থাকে, আমি জ্যেষ্ঠ নাগৰিকসকল আহিছে আমাক সাংবাদিকসকলক বহিবলৈ আমাক সুবিধা দিব লাগে, কিন্তু কেমেৰা পাৰ্চনে ভিজুৱেল ল'বলৈ সুবিধা অকণ নিদিয়াটো আপোনালোকে যেনেকৈ মোক হেঁচা মাৰি ধৰিছে, মই যেন বিৰাট এটা ডাঙৰ অভিযোগ, শুনক মই যেন বিৰাট এটা অভিশাপ কৰিলোঁ যোৰহাট জিলাত আহি পেলাই এনেকুৱা এখন জ্যেষ্ঠ নাগৰিকক সন্মানজনক সভা পাতি, সেইটো নহয়। কিন্তু ইয়াত মই গুৱাহাটীৰ পৰা আহিছোঁ, গুৱাহাটীৰ পৰা আহি মই ইয়াত যিখন অভ্যৰ্থনা সমিতি তেওঁলোকক দায়িত্ব দিছোঁ, মই ক'বলগীয়াখিনি মই কৈছোঁ। আমাৰ জিলাৰ এইখনেই এখন প্ৰথম সভা হোৱা নাই, চিপাঝাৰত আমি কৰিছোঁ, দৰং আৰু ওদালগুৰি ডিষ্ট্ৰিক্ট লগলগাই। কি কৈছে নহয়, আপুনি যেনেভাৱে প্ৰশ্ন কৰিছে তাৰ উত্তৰটো আপুনি নুশুনাকৈ পটককৈ প্ৰশ্নৰ বেলেগ ফালে লৈ গ'ল। চিপাঝাৰত আমাৰ কৃতকাৰ্যতা হৈছে এইকাৰণে যে তাতো তেনেকৈ দুখন জিলাৰ সম্পূৰ্ণ মানুহ ওলাই আহিছে। শিলচৰত 23 মাৰ্চ তাৰিখে আমি কৰিছোঁ, তাতো একেই, আমি অনুমান কৰিছিলোঁ 1500 মানুহ, তাতে 2000ৰ ওপৰ মানুহ আহি পেলাই একগোট হৈছে। ইয়াত আমি যেতিয়া প্ৰথম অভ্যৰ্থনা সমিতি আমি পাতোঁ তেখেতসকলৰ লগত এটা আলোচনা ভিত্তিতহে আমি কৰিম। আজি আপোনাক যদি মই সোধোঁ যে ইয়াত এখন মহিলা সমাৰোহ যদি পাতোঁ বা জ্যেষ্ঠ নাগৰিক কিমান অনুমান কৰিব পাৰি, আপুনি কয় কেতিয়াও সংখ্যা দিব নোৱাৰে, আপুনি ক'ব 1000, এখেতে ক'ব 2000, তেখেতে ক'ব 3000। আমি 1500ত এটা এষ্টিমেট কৰিছোঁ, 1500ৰ সেই এষ্টিমেট মতে তাতকৈ বেছি হ'ল, প্ৰায় 2200 মানুহৰ ইয়াত সমাগম হৈছে। আমি চেয়াৰ আনিছোঁ পিছত, আপোনালোকে দেখা পোৱা নাই চেয়াৰ, আমি 500 চেয়াৰ আকৌ পিছত আনি পেলাই ইয়াত লগাইছোঁ। তাৰপিছত নহয় মই কি কৈছোঁ, মই যেন এনেকুৱা হৈছে যেন যোৰহাটত এইখন পাতি যেন আমি কিবা এটা ডাঙৰ অপৰাধ কৰিলোঁ তেনেকুৱা নিচিনা হৈছে। সমাজ কল্যাণ বিষয়াগৰাকীক যেতিয়া আমি প্ৰশ্ন কৰিছিলোঁ তেওঁ কি কৈছে, মোৰ এইটো নহয় সমাজ কল্যাণ বিভাগ আৰু গুৱাহাটীৰ পৰা সকলো মেইনটেইন কৰিছে, মাত্ৰ আমাক 70 জন মানুহৰহে নিমন্ত্ৰণ কৰিবলৈ দিছিলে, সেই ক্ষেত্ৰত দায়িত্বটো তেতিয়া আপোনাকে দায়িত্ব সমাজ কল্যাণ বিভাগৰ উদ্যোগত হৈছে, কেৱল তেওঁলোকে অকলশৰীয়াকৈ এই দায়িত্ব গ্ৰহণ কৰাৰ তেখেতসকলৰ সিদ্ধান্ত লোৱা নাই, নহয় সিদ্ধান্তই লোৱা নাই। আমাৰ জ্যেষ্ঠ নাগৰিক কল্যাণ পৰিষদৰ পৰা আমি উদ্যোগ লৈছোঁ, তেখেতসকলে তাত সহযোগ কৰিছে, আমাৰ ডিৰেক্টৰ সমাজ কল্যাণ বিভাগৰ যিজন সঞ্চালক তেখেত আমাৰ মেম্বাৰ ছেক্ৰেটেৰী আমাৰ কাউন্সিলৰ, আমি
তাত আলোচনাৰ ভিত্তিত এটা সিদ্ধান্ত লোৱা হৈছে। সম্পূৰ্ণভাৱে সমাজ কল্যাণ বিভাগক আমি দায়িত্ব দিয়া নাই, এইটো তেওঁ ঠিকেই কৈছে। মানে সম্পূৰ্ণভাৱে আপুনি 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 কথাটো শুনক, সম্পূৰ্ণ শব্দটো আৰু আংশিক শব্দ এইবিলাক চব জানিব লাগিব। মোৰ এটাই বেয়া লাগিছে ইয়াত আজি, যে আপোনালোকে যেনেকৈ হেঁচা মাৰি ধৰিছে, ক'ৰবাত দাইল অলপ কম হৈছে, ক'ৰবাত চেয়াৰ এখন নাই, যেন মানে নাই নাই মই কথাটো ক'ব দিয়ক, মোক ক'ব দিয়ক, আপোনালোকে হেঁচা মাৰি ধৰিছে মোক। আৰু কেইবাজনো প্ৰশ্ন কৰিছে যে ইমান মানুহক আপুনি আসন দিব নোৱাৰিলে আপুনি দোষ স্বীকাৰ কৰিব লাগিব, সেইটো কেতিয়াও নহয়, সেইটো কেতিয়াও নকৰিব। জ্যেষ্ঠসকলক জ্যেষ্ঠসকলক আমি সন্মান জনাইছোঁ, আৰু জ্যেষ্ঠ নাগৰিক কল্যাণ পৰিষদৰ যি আমাৰ উদ্দেশ্য, সেই উদ্দেশ্য আজি ফলৱৰ্তী হৈছে। আমি ছাকচেছ এইকাৰণে কৰিছোঁ যে আমাৰ আঁচনিসমূহৰ সজাগতাৰ ওপৰত আমি এই সভাখন অনুষ্ঠিত কৰিছিলোঁ।